কাজিরঙ্গাত বানর প্রকোপ। রাষ্ট্রীয় উদ্যানখনের জলাশয়সমূহ পানীরে উপচি পড়াত এতিয়া দাঁতি কাষরিয়া অঞ্চললৈ ঢাপলি মেলিছে কাজিরঙ্গার বন্যকূল। মাজুলীর ধনাই চাপৰি, বনৰীয়া চাপৰি, গ্ৰেজিং, গেজেৰা আদি অঞ্চলত বিচৰণ কৰিছে বন্যহস্তীৰ জাকে। কাৰ্তিক চাপৰি আৰু চম্পক চাপৰিত দেখা গৈছে তিনিটা গঁড়ৰ মুক্ত বিচৰণ। ব্ৰহ্মপুত্ৰ জলস্তৰ বৃদ্ধি হোৱাৰ বাবে জনাঞ্চলৰ অভিমুখে বন্যহস্তীৰ জাকটো প্ৰৱেশ কৰাৰ চেষ্টা চলোৱাত চৰ চাপৰিত বাস কৰা লোকসকলৰ মাজত বিৰাজ কৰিছে আতংক। আনহাতে খাদ্যৰ সন্ধান আৰু নিৰাপদ স্থান বিচাৰি অহা বন্যপ্ৰাণীক অসুবিধা নকৰিবলৈ ৰাইজৰ প্ৰতি আহ্বান বন বিভাগৰ। চাপৰিবাসী ৰাইজক মই অনুৰোধ জনাইছোঁ, এই সময়ত যাতে বন্যপ্ৰাণীবিলাকক তেওঁলোকে ওলাই আহিছে খাদ্যৰ নাটনি বা পানীৰ হয়তো অলপ অসুবিধাৰ কাৰণে, তেওঁলোকক যিমান পাৰোঁ যিমান পাৰে তেওঁলোকে সহায় কৰক আৰু এইটো ভগৱানক তেওঁলোকে নিশ্চয় আশীৰ্বাদ দিব। এই সময়ত যদি বন্যপ্ৰাণীয়ে নহওক যিকোনো প্ৰাণীক যেতিয়া আমি সহায় কৰিব পাৰোঁ। মই দেখিছোঁ কাঠনিবিলাকত সোমাইছে কিছু আৰু কিছুমান অলপমান হাইলেঞ্চৰ নিচিনা ঠাই আছে য'ত পানীয়ে পোৱা নাই, কিছুমান গাঁৱনিটো তাত আছেগৈ। তাত মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকী আৰু কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।